নমস্কাৰ প্ৰিয় দৰ্শক, জানমণি আপোনালোকৰ সকলোৰে ইয়াৰ আমঠু। আপোনালোকে বহুতবাৰ প্ৰত্যক্ষ কৰিছে ভিচিডি ৰূপত, কিন্তু এবাৰ অকণ বেলেগ ধৰণত জানমণি আহি আছে ৱেব ছিৰিজত, আমাৰ এন কে প্ৰডাকশ্যনৰ দ্বাৰা প্ৰযোজিত, কাহিনী প্ৰণৱ বৰুৱাৰ, চিত্ৰনাট্য আৰু সংলাপ আৰু আমাৰ উদয়ৰ পৰিচালনাৰে নৰ ৰূপত আপোনালোকৰ মাজলৈ আহি আছে জানমণি। ৰাইজ, আপোনালোকে জানমণিক পূৰ্বতে যেনেদৰে মৰম আদৰ চেনেহ দিছিলে, ঠিক তেনেদৰে আমাৰ বিশ্বাস এইবাৰো আপোনালোকে জানমণিক আঁকোৱালি ল'ব। ধন্যবাদ, নমস্কাৰ।